to my YouTube channel. মোৰ চেনেলত আপোনালোক আটাইকে আকৌ এবাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই এতিয়া বনাবলৈ লৈছোঁ টাৰ্কা ষ্টাইল দাল ফ্ৰাই। যেন থাম্বনেইলটো কি দিওঁ এতিয়া মই মনতে সেইটো ভাবি কৈ দিছোঁ আপোনালোকক। তেন্তে দেৰি নকৰোঁ বলক আজি ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, বহুত বেছি শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। দাল ফ্ৰাই বনাবলৈ মই লৈছোঁ 250 গ্ৰাম বুট দাইলখিনি মই 5 ঘণ্টামান তিয়াই কোমলাই লৈছোঁ। দুটা মিডিয়াম সাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ আৰু এয়া আদা নহৰু বটা ডাঙৰ চামুচেৰে এচামুচ, দুটা লং, দুটা ইলাচি আৰু পকা জলকীয়া 3টা লৈছোঁ আৰু নৰসিংহৰ আগ 4টামান লৈছোঁ। এটা ডাঙৰ সাইজৰ বিলাহী এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। দাইলখিনি প্ৰথমতে মই কুকাৰত দি 2টা হুইচেল দি বইল কৰি ল'ম। বইল কৰোঁতে মই পানী বেছি দিয়া নাই, কেৱল দাইলখিনি ডুব যোৱাকৈহে দি লৈছোঁ। এতিয়া মই ইয়াত জোখমতে নিমখ দি দিম। বইল কৰোঁতে নিমখ দি দিলে টেষ্টটো খুবেই ভাল হয়। এতিয়া কুকাৰ বন্ধ কৰি গেছটো হাই ফ্লেমত দি 2টা চিটি দি ল'ম। 2টাতকৈ বেছি চিটি নিদিব, দাইলখিনি পানী হৈ যাব নহ'লে। কেৰাহী গৰম কৰি মিঠাতেল দিছোঁ মই ডাঙৰ চামুচৰ জোখাৰে 5 চামুচমান হ'ব। তেল গৰম হোৱাত পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি বেছি নাভাজোঁ, মই অকণমান ৰঙচুৱা পৰা যেন হোৱালৈহে ভাজি ল'ম। এতিয়া জলকীয়া কেইটা দি আকৌ অলপ ভাজি ল'ম। এতিয়া আদা নহৰুখিনিও দি দিলোঁ। আদা নহৰু কেঁচা গোন্ধ যোৱালৈকেহে মই ভাজি ল'ম, বৰ বেছিও নাভাজোঁ। এতিয়া ইলাচি 2টা থেথেলিয়াই লৈ দি দিছোঁ আৰু লং 2টাও লগতে দি দিলোঁ। এতিয়া মই ইয়াত জোখমতে হালধি এচামুচ দিছোঁ আৰু এইখিনি ভালদৰে লৰাই অকণমান ভাজি লৈছোঁ। ভালদৰে লৰাই লোৱাত ইয়াত মই কাটি লোৱা বিলাহীখিনিও দি দিছোঁ। গেছটো মিডিয়াম কৰিয়ে মই মছলাখিনি ভাজিছোঁ। তেতিয়া মছলাখিনি ধুনীয়াকৈ ভাজ খায় আৰু খাবলৈ খুবেই ভাল হয়। বিলাহীখিনি নিসিজালৈকে মই এতিয়া লৰাই অলপ ভাজি থাকিম। এতিয়া মই ঢাকোনখন দি দিলোঁ বিলাহীখিনি ভালদৰে সিজিবলৈ। বিলাহীখিনি প্ৰায় সিজি গৈছে। এতিয়া মই ইয়াত দাইলখিনি দি দিছোঁ। দাইলৰ পানীখিনি এতিয়া মই দি দিয়া নাই, আগে দাইলখিনি দি লৈ দাইলখিনি অলপ ভাজি ল'ম। পানীখিনি পিছত দিবলৈ ৰাখি থৈছোঁ। যিহেতু আজি মই দাল ফ্ৰাই বনাইছোঁ সেয়েহে অলপ ফ্ৰাই কৰি ল'ম, অন্ততঃ 10 মিনিটমান ফ্ৰাই কৰি ল'ম। ঢাকি দিম এইদৰে আৰু মাজে মাজে ঢাকোনখন আঁতৰাই লৰাই ভাজি থাকিব লাগিব। দাইলখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া মই দাইলৰ পানীখিনি দি দিছোঁ। আপোনালোকে অলপ পনীয়াকৈ যদি খাব বিচাৰে তেনেহ'লে আৰু অলপ পানী দি দিব পাৰে। মই অলপ ডাঠকৈ ৰাখিম সেইবাবে আৰু পানী ব্যৱহাৰ নকৰোঁ। লৰাই ল'ম ভালদৰে আৰু এতিয়া মই গেছটো হাই ফ্লেমতে কৰি লৈছোঁ। এতিয়া মই ঢাকি দিম, 10 মিনিটমান সিজাই ল'ম ঢাকি দি অলপ ডাঠ হৈ অহালৈকে। দাইলখিনিৰ ৰংটো খুবেই ধুনীয়া হৈছে আৰু খাবলৈও খুবেই টেষ্টি হৈছিল। এইদৰে আপোনালোকেও এবাৰ বনাই খাই চাবচোন। ধাবা আৰু ৰেষ্টুৰেণ্টত খোৱাতকৈও ভাল হয় খাবলৈ। এতিয়া মই ইয়াত নৰসিংহৰ আগকেইটা মিহি মিহিকৈ কাটি লৈ দি দিছোঁ।
আৰু এতিয়া মই পুনৰ 2 মিনিটৰ বাবে ঢাকোন দি ৰাখি দিম তেতিয়া নৰসিংহ পাতৰ গোন্ধটো ধুনীয়াকৈ সোমাই যায় এয়া মোৰ আজি টাৰ্কা ষ্টাইল ডাল ফ্ৰাই ৰেডি হৈ গ'ল এতিয়া আপোনালোকেও গৰম গৰম লুচি পৰঠা শুকান ৰুটি নাইবা গৰম ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে প্লিজ লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ